হয় মই বৰ্তমান উপস্থিত আছোঁ ঢেকীয়াজুলী বিধানসভা সমষ্টিৰ অন্তৰ্গত দক্ষিণ শিঙুৰী গাঁও পঞ্চায়ত এলেকাৰ তিন নং চিতলমাৰী অঞ্চলত তিন নং চিতলমাৰী অঞ্চলৰ বিস্তীৰ্ণ যি কৃষিভূমি এই কৃষিভূমি বাৰিষা আহিলেই জলমগ্ন হৈ থাকে কাৰণ ব্ৰহ্মপুত্ৰৰ যি দাঁতি কাষৰীয়া অঞ্চল এই তিন নং চিতলমাৰী ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে প্লাৱিত কৰে এই অঞ্চলটো যদিও এই এই যিসমূহ পানী পানী আচলতে ওলাই যোৱা বাট নথকাৰ বাবে তিনি নং চিতলমাৰীৰ যি খেতিপথাৰ এই খেতিপথাৰ জলমগ্ন হৈ থকাৰ বাবে কৃষকে খেতি কৰিব নোৱাৰে ধান খেতি কৰিব নোৱাৰে যাৰ ফলত শতাধিক কৃষকে বছৰ বছৰ ধৰি এই সমস্যাৰ সন্মুখীন হৈ আহিছে বিষয়টোৰ সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষ জিলা উপায়ুক্তক অৱগত কৰাৰ পিছতো সুফল লাভ কৰা নাই আৰু মই পোনে পোনে সেই দৃশ্য দেখুৱাম তিনি নং চিতলমাৰীৰ যিসমূহ খেতিপথাৰ আছে এনেধৰণে জলমগ্ন হৈ থাকে বাৰিষা সোমোৱাৰ পিছতেই এনেধৰণে ইয়াৰ যিসমূহ পথাৰ এই পথাৰ এনেধৰণে জলমগ্ন হৈ থাকে বা যি ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া এই অঞ্চলটো এনেধৰণে বিস্তীৰ্ণ যি খেতিপথাৰ এই খেতিপথাৰ এনেধৰণে জলমগ্ন হৈ থকাৰ বাবে কৃষকে ধান খেতি আদি কৰিব নোৱাৰে কৃষি কাৰ্যই হৈছে এই অঞ্চলটোৰ লোকসকলৰ জীৱিকাৰ আচলতে প্ৰধান উৎস যদিও এনেধৰণে বাঢ়নি পানী এই অঞ্চলটোত জলমগ্ন হৈ থকাৰ বাবে কৃষিকাৰ্য কৰিব নোৱাৰে শতাধিক কৃষকে আৰু এই সমস্যাৰ সন্মুখীন হৈ আহিছে বছৰ বছৰৰ পৰা মই দৃশ্য দেখাইছোঁ এনেধৰণে এয়া হৈছে চিতলমাৰী অঞ্চলৰ যিসমূহ কৃষিভূমি কৃষিভূমি এনেধৰণে জলমগ্ন হৈ থাকে বাৰিষা হোৱাৰ লগে লগেই আৰু এই পানীসমূহ জলমগ্ন হৈ থকা এই পানীসমূহ ওলাই যোৱাৰ বাট নথকাৰ বাবে তেওঁলোকে যথেষ্ট সমস্যাৰ সন্মুখীন হৈ আহিছে মই কথা পাতিম এগৰাকী যুৱক আছে যুৱকগৰাকীৰ সৈতে এই বিষয়টোৰ সন্দৰ্ভত কি ক'ব পোনপ্ৰথমে নিউজ এইটিনক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আমাৰ এই সমস্যাটো আজিৰ সমস্যা নহয় আমি দীৰ্ঘদিন দীৰ্ঘদিন ধৰি আমি এই সমস্যাত ভুগিবলগীয়া হৈছে বছৰ বছৰ ধৰি বাৰিষা আহিলেই আমাৰ এই অঞ্চলৰ কৃষকসকলৰ এটা ডাঙৰ সমস্যাৰ সন্মুখীন হয় কাৰণ আমাৰ যিটো বাৰনি নৈৰ পানীয়ে যেতিয়া আমাৰ খেতিপথাৰত পানীৰে ভৰি পৰে সেই ভৰি পৰা পানী বাৰিষাৰ পিছতো সেই এই এই পানীসমূহ আমাৰ ইয়াৰ পৰা ওলাই যোৱাৰ কোনো ধৰণৰ সুবিধা নাই আমি এই পানীসমূহ ওলাই যোৱা ওলাই ওলাই যোৱাৰ ক্ষেত্ৰত কেনেকৈ আমি কিবা চিষ্টেম কৰি আমি যদি পানীটো ওলাই ল'ব পাৰোঁ সেইকাৰণে আমি পূৰ্বতেও আমি তেতিয়াৰ বিধায়ক গণেশ কুমাৰ লিম্বু ডাঙৰীয়াকো আমি আবেদন কৰিছিলোঁ তেখেতকো আমি জনাইছিলোঁ সমগ্ৰ বিষয়বস্তুৰ ওপৰত আমি জনাইছিলোঁ উপায়ুক্ত মহোদয়ক কিন্তু আমি সুফল আমি দেখা নাপালোঁ কিন্তু আমাৰ এইটো দীৰ্ঘদিনীয়া সমস্যা সমস্যাই হৈ থাকিল ইয়াৰ মূল সমস্যাটো হ'ল আমাৰ যিটো পানীটো ইয়াত পথাৰত মানে ভৰি থাকে বাৰিষাৰ পিছতো আমি ইয়াত ধান ৰুব নোৱাৰোঁ কাৰণ আমি যদি ধান ৰুব নোৱাৰোঁ আমাৰ অঞ্চলটো হ'ল কৃষি কৃষি প্ৰধান অঞ্চল যদি আমি কৃষি কৰ্মৰ জৰিয়তে আমি কিবা দুটকা আমি উৎপাদন কৰাৰ আমাৰ উপায় হ'ল কৃষি যদি আমি সেইটো যদি কৰিব নোৱাৰোঁ তেনেহ'লে আমাৰ গোটেই বছৰটো আমাৰ আৰ্থিকভাৱে আমি অতিকৈ দুৰ্বল হ'বলগীয়া হয় গতিকে আজি আপোনালোকৰ এইখন নিউজৰ মাধ্যম মেদি আপোনৰ যোগেদি নিউজ এইটিনৰ যোগেদি আমি আমাৰ অসম চৰকাৰৰ মাননীয় মন্ত্ৰী অশোক সিংঘল ডাঙৰীয়া তথা ডেকাইজুলি সমষ্টিৰ সন্মানীয় বিধায়ক অশোক সিংঘল ডাঙৰীয়াক আমি এটাই অনুৰোধ জনাইছোঁ যে ছাৰ আপুনি অতি সোনকালে আমাৰ প্ৰায় শতাধিক কৃষকৰ এই দীৰ্ঘদিনীয়া সমস্যাটো আপুনি সমস্যাটো সমাধান কৰি দিয়ক যাতে আমি সকলো কৃষকসকলে সুফল লাভ কৰিব পাৰোঁ আগন্তুক দিনত ধুনীয়াকৈ আমি খেতি কৰিব পাৰোঁ ধন্যবাদ যদিহে আচলতে ইয়াত পানী যোৱাৰ যিটো তাত আচলতে ভালকৈ কৰি দিয়া হয় ড্ৰেইন ছিষ্টেম তেতিয়াহ'লে কিন্তু কৃষক ৰাইজৰ যথেষ্ট সকাহ হ'ব আৰু কৃষক ৰাইজে ইয়াতে খেতি কৰিব পাৰিব কাৰণ কৃষিয়ে হৈছে এই অঞ্চলটোৰ অন্যতম উৎস যিসকল লোক আছে কৃষি কাৰ্যৰ লগত জড়িত তেওঁলোকৰ আৰু এনেধৰণে এই সমস্যা দীৰ্ঘদিনৰ পৰা ভোগ কৰি আহিছে এই তিনং যি চিতলমাৰী অঞ্চলৰ যিসকল শতাধিক কৃষক আৰু তেওঁলোকে এতিয়া স্থানীয় ঢেকীয়াজুলিৰ বিধায়ক তথা ৰাজ্য চৰকাৰৰ যি কেবিনেট মন্ত্ৰী অশোক সিংঘালক এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ এই অঞ্চলটোৰ কৃষকসকলে আহ্বান জনাইছে